আজি কিছু সময় পূৰ্বে আসাম চি ডাব্লিউ ফৰ ইঞ্জিনিয়াৰিঙৰ বাবে যিবিলাক ষ্টুডেণ্টে 2023 বিটেক প্ৰগ্ৰামৰ বাবে এণ্ট্ৰেন্স এক্সামিনেশ্যনত এপিয়াৰ হৈছিলা, তোমালোকৰ কাউঞ্চেলিঙৰ কমপ্লিটলি শ্বিডিউল জাৰি কৰি দিছে যে তোমালোকৰ কাউঞ্চেলিং কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, তোমালোকৰ কাউঞ্চেলিং যিবিলাকে ফাৰ্ষ্ট কাউঞ্চেলিঙত তোমালোকৰ এডমিশ্যন কেতিয়ালৈ হ'ব, লগতে এইবাৰ টোটেল কাউঞ্চেলিং কেতিয়া হ'ব, যিবিলাকে কাউঞ্চেলিঙলৈ যোৱা তোমালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়ালৈ হ'ব। চ' আজিৰ ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি ক'ম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা, ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব কিন্তু গোটেইখিনি মই ইনফৰ্মেশ্যন কভাৰ কৰিবলৈ ট্ৰাই কৰিম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে যদিহে তোমালোকে অনাগত দিনবোৰত আসাম চি ডাব্লিউৰ লগত জড়িত আপডেটবোৰ টাইম টু টাইম পাবলৈ বিচাৰে, ডেফিনেটলি আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বটন তলত ছেট কৰি ৰাখিবা যাতে আহিবলগীয়া দিনৰ খা খবৰবোৰ টাইম টু টাইম পাই থাকা। চ' এইখিনিতে তোমালোকক এটা সৰু ইনফৰ্মেশ্যন দি দিওঁ, এইবাৰ টোটেল তোমালোকৰ 5টা কাউঞ্চেলিং হ'ব। 5টা কাউঞ্চেলিং হ'লে তোমালোকে ভালদৰে যদিহে প্ৰিফাৰেঞ্চ দিয়া, নিজৰ ইচ্ছামতে বা নিজৰ ব্ৰাঞ্চ যিটো বিচাৰা সেই ব্ৰাঞ্চমতে তোমালোকে ছিট পাই যাবা। বাট তাৰে বাবে তোমালোকে ভালদৰে কাউঞ্চেলিং কৰিব লাগিব, যিমান পাৰা সিমান ভালদৰে প্ৰিফাৰেঞ্চখিনি দিবা। প্ৰিফাৰেঞ্চখিনি দিয়াৰ ক্ষেত্ৰত যদি তোমালোকৰ কোনো অভিজ্ঞতা নাই, আমাৰ টীমৰ ফালৰ পৰা নতুনকৈ ওলোৱা ছাবস্ক্ৰিপশ্যন মডেলটো তোমালোকে ছাবস্ক্ৰিপশ্যন ল'ব পাৰা। ছাবস্ক্ৰিপশ্যন ফিজ অনলি 199 rupees হয়। এই 199 rupees বিনিময়ত তোমালোকে এট দ্য টাইম অফ কাউঞ্চেলিং অৰ্থাৎ কাউঞ্চেলিঙৰ সময়ত তুমি তোমাৰ ৰেংকৰ বেচিছত কেনেকুৱা ধৰণে কোনখন কলেজত প্ৰিফাৰেঞ্চ দিব লাগিব সেই বিষয়ে আমাৰ ফালৰ পৰা হেল্প কৰা হ'ব। লগতে এডমিশ্যনৰ সময়ত আমাৰ টীমে গৈ তোমালোকক নিজে হেল্প কৰিব যোনখন কলেজত এডমিশ্যন পোৱা। ফৰ এক্সাম্পল, তুমি যদি আসাম ইঞ্জিনিয়াৰিং কলেজত এডমিশ্যন পোৱা, তাত গৈ আমাৰ টীমে তোমালোকক হেল্প কৰিব যে তুমি ক'ত গৈ এডমিশ্যন শ্লিপ জমা দিব লাগিব, কি কৰিব লাগিব, কি কৰিব নালাগিব গোটেইখিনি। আৰু তাৰে লগতে তোমালোকে অল ছেমিষ্টাৰ, অল ব্ৰাঞ্চেছ, প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ উইথ অল নোটছ পাই যাবা, অৰ্থাৎ গোটেইকেইটা ছেমিষ্টাৰৰ গোটেইকেইটা ব্ৰাঞ্চৰ নোটছ পাই যাবা, কুৱেশ্যন পেপাৰ পাই যাবা। লগতে আমাৰ প্ৰিমিয়াম হোৱাটছএপ গ্ৰুপত তোমালোকক এড কৰি দিয়া যাব, যিটো গ্ৰুপত অনাগত দিনবোৰত অসমৰ প্ৰত্যেকখন ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজৰ এডমিশ্যন ৰিলেটেড ন'টিফিকেশ্যনবিলাক পাই থাকিবা, লগতে স্কলাৰশ্বিপ আপডেট পাই থাকিবা। অনলি 199 rupees পে' কৰি তোমালোকে এই বেটছত জইন হ'ব পাৰা। ইয়াৰে যদি তোমালোকে ছাবস্ক্ৰিপশ্যন ল'বলৈ ইচ্ছা কৰা, তেনে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত চিম্পলি লিংক পাই যাবা, কণ্টেক্ট নাম্বাৰ পাই যাবা, লিংকত ক্লিক কৰি বা কণ্টেক্ট নাম্বাৰত যোগাযোগ কৰি হোৱাটছএপ জৰিয়তে তোমালোকে ল'ব পাৰিবা। চিম্পলি তোমালোকে আমাৰ হোৱাটছএপ পেজলৈ যেতিয়া যাবা বা তাত গৈ ক'লে হ'ল যে মই চি ডাব্লিউৰ বাবে ছাবস্ক্ৰিপশ্যনটো ল'ব বিচাৰোঁ, প্লিজ এক্সপ্লেইন পে'মেণ্ট প্ৰচেছ, এনেকুৱা ধৰণৰ কোৱাৰ পিছত আমাৰ টীমৰ ফালৰ পৰা অতি সোনকালে ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰা হ'ব। চ' যিবিলাকে ছিৰিয়াছ হয়, যদি ভাবা যায় অৰ্থাৎ হেল্প লাগে, গোটেইখিনি বস্তু লাগে কম খৰচত কম সময়ৰ ভিতৰত, দেন তোমালোকে ডেফিনেটলি আমাৰ ছাবস্ক্ৰিপশ্যন ল'ব পাৰা, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স জইন। চ' এতিয়া তোমালোকক কৈ দিওঁ যে তোমালোকৰ অৰ্থাৎ কি প্ৰচেছ থাকিব, কাউঞ্চেলিং কেতিয়াৰ পৰা হ'ব বা কেতিয়ালৈ চলিব, আৰু এই ফাৰ্ষ্ট কাউঞ্চেলিঙৰ এডমিশ্যন পোৱাবিলাকে ছেকেণ্ড অৰ্থাৎ যিবিলাক তোমালোকৰ এডমিশ্যন থাকিব এডমিশ্যন কেতিয়ালৈ ল'ব পাৰিব। চ' পোনপ্ৰথমতে ইয়াতে চাই লোৱা, ছিৰিয়েল নম্বৰ 1 তোমালোকক দিয়া আছে যে যিবিলাক তোমালোকৰ ডকুমেণ্টছ আপলোড কৰা আছে, চইচ ফিল্ডিং আছে, ব্ৰাঞ্চ ছিলেক্ট কৰাত আছে বা প্ৰিফাৰেঞ্চ দিয়া আছে, গোটেইখিনি কাম কাজ তোমালোকৰ জুলাই মাহত 3 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত কৰিব লাগিব। যদিহে কোনোবা ষ্টুডেণ্টে জুলাই মাহত 10 তাৰিখৰ পৰা 3 তাৰিখৰ ভিতৰত তোমালোকে কাউঞ্চেলিঙৰ ফিজটো পে'মেণ্ট কৰিব নোৱাৰিলা, চ' তোমালোকে 12 তাৰিখলৈ পে'মেণ্ট কৰিব পাৰিবা, জুলাই মাহৰ 12 তাৰিখলৈ। চ' তাৰপিছত থাকিব তোমালোকৰ এলটমেণ্ট অফ ছিট ফাৰ্ষ্ট কাউঞ্চেলিং। চ' যিবিলাকে ফাৰ্ষ্ট কাউঞ্চেলিঙত ছিট পাবা, তোমালোকৰ এলটমেণ্ট লেটাৰ এখন ওলাব, যিখন তোমালোকৰ 19 জুলাই তাৰিখে ওলাব। এইখনৰ ওপৰত মই লাষ্ট ইয়াৰ ভাল ধৰণে ভিডিঅ' বনাইছোঁ, লাষ্ট ইয়াৰ প্লে'লিষ্টখন চাই লোৱা, পিন কমেণ্টত লিংক পাই যাবা, তাতে বহুখিনি বস্তু গম পাই যাবা। চ' ইয়াৰ পিছত থাকিব তোমালোকৰ যিবিলাক অৰ্থাৎ ফাৰ্ষ্ট কাউঞ্চেলিঙত ছিট পাই যোৱা, তোমালোকৰ ফাৰ্ষ্ট কাউঞ্চেলিঙত ছিট পোৱাবিলাকৰ যিখিনি নেচেচেৰী ডকুমেণ্ট আছে, কিছুমান ডকুমেণ্ট থাকে, ফৰ এক্সাম্পল যিবিলাকে অৰ্থাৎ তোমালোকে এপ্লাই কৰিবা বা ছিট পাবা গমে পাবা। চ' তোমালোকৰ কেৰেক্টাৰ চাৰ্টিফিকেট, গেপ চাৰ্টিফিকেট বা এনেকুৱা ধৰণৰ বিভিন্ন চাৰ্টিফিকেট থাকিব, যিখিনি চাৰ্টিফিকেট তোমালোকে জুলাই মাহৰ 20 তাৰিখৰ পৰা 23 তাৰিখৰ ভিতৰত অৰ্থাৎ তোমালোকে আপলোড কৰিব লাগিব বা তোমালোকে যিটো য'ত ছিট পোৱা সেই ছিটটোক একচেপ্ট কৰিব লাগিব, ছিটটো এক্সপেক্ট কৰিব লাগিব। যদিহে তোমালোকে এই ছিট ছিট পোৱা, ডি ছিট ছিট পোৱা, য'তেই ছিট পোৱা একচেপ্ট কৰিব লাগিব, যদি একচেপ্ট নকৰা ছিট কেঞ্চেল হৈ যাব অট'মেটিকেলি। চ' এইটো তোমালোকে মনত ৰাখিবা। চ' তোমালোকে এইখিনি টাইম পিৰিয়ডৰ ভিতৰত অৰ্থাৎ 20 জুলাইৰ পৰা 23 জুলাইৰ ভিতৰত তোমালোকে একচেপ্ট কৰিব লাগিব, একচেপ্টেড লেটাৰখন তোমালোকে আপলোড কৰিব লাগিব, যিখিনি তোমালোকৰ ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি অৰ্থাৎ গৈ তোমালোকে নেচেচেৰী যিখিনি ডকুমেণ্টছ থাকিব সেইখিনি ডকুমেণ্টছ ছাৰ্ভাৰত আপলোড কৰিব লাগিব। তাৰপিছত তোমালোকে ৰিপৰ্টিং এলন উইথ ডকুমেণ্টছ অৰিজিনেল ভেৰিফিকেশ্যন এণ্ড ৰিস্পেক্টেড ইনষ্টিটিউচন, ফৰ এক্সাম্পল তোমালোকে জে ইচি পালা, এ ইচি পালা, যিকোনো এখন কলেজ পাবা, মই এ ইচিৰ উদাহৰণ ল'লোঁ। চ' এ ইচিত গৈ তোমালোক নিজৰ নিজৰ অৰিজিনেল ডকুমেণ্টছ বা গোটেইবিলাক চাৰ্টিফিকেট লৈ তোমালোকে জুলাই মাহৰ 21 তাৰিখৰ পৰা 26 তাৰিখৰ ভিতৰত গৈ ভেৰিফিকেশ্যন কৰিব লাগিব বা তাত গৈ জমা দি আহিব লাগিব। আৰু তাতে তোমালোকে যিবিলাক অৰ্থাৎ জমা দিবলৈ যাবা, যদিহে তোমালোকে আমাৰ প্ৰিমিয়াম গ্ৰুপত ছাবস্ক্ৰিপশ্যন লোৱা, তাতে গৈ আমাৰ নিজৰ টীমে হেল্প কৰিব। ফৰ এক্সাম্পল তোমালোকে যদি জে ইচি পালা, এ ইচি পালা, ডি ইচি পালা, যিকোনো এখন কলেজ পালে তোমালোকৰ সেই কলেজখনৰ যিবিলাক অৰ্থাৎ তোমাৰ আমাৰ টীম থাকিব, টীমে গৈ তোমালোকক হেল্প কৰিব যে তুমি ডকুমেণ্টছখনত গৈ ছাবমিট কৰি দিয়া বা কৈ দিব। চ' এইখিনি আৰু। চ' যিবিলাকে লগা নাই ছাবস্ক্ৰিপশ্যন, 199 rupees পে' কৰি
তোমালোকে গোটেইখিনি ল'ব পাৰিবা 129 ৰুপিছ একোৱেই নহয়। যদি ল'বলৈ মন আছে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, কণ্টেক্ট নাম্বাৰ দিয়া থাকিব, কণ্টেক্ট কৰি মেলি তোমালোকে লৈ ল'ব পাৰিবা। চ' এইখিনি থাকিব তোমালোকৰ ফাৰ্ষ্ট কাউন্সিলিং। ইয়াৰ পিছত আহিব তোমালোকৰ ছেকেণ্ড কাউন্সিলিং। চ' ছেকেণ্ড কাউন্সিলিংটো তোমালোকৰ মেইনলি অট'মেটিকেলি হৈ থাকিব। এনেকুৱা নহয় যে ছেকেণ্ড কাউন্সিলিঙত তোমালোকে চুইচ ফিলিং কৰিব লাগিব। ছেকেণ্ড কাউন্সিলিঙত তোমালোকে একো কৰিব নালাগে। তোমালোকে যদি শুয়ো আছা ঘৰত, ফৰ এক্সাম্পল তোমালোকে ঘৰত শুই আছা, তথাপিও তোমালোকৰ ছেকেণ্ড কাউন্সিলিং হৈ থাকিব। আৰু ছেকেণ্ড কাউন্সিলিঙত যেতিয়া তুমি ছিট পাবা, সেই ছিটটো তোমালোকৰ জুলাই মাহৰ 31 তাৰিখে শ্ব' কৰিব যে তুমি কোনখন কলেজত ছিলেক্ট অৰ্থাৎ পাইছা। আৰু ইয়াতে তোমালোকে বাৰ বাৰ কৰি থাকিব নালাগে যে ছেকেণ্ড কাউন্সিলিং হ'ল, মই এবাৰ চুইচ ফিলিং কৰি হওঁ, তেনেকুৱা নহয়। তোমালোকে এবাৰ চুইচ ফিলিং কৰি থৈ দিয়া, যেতিয়া ছিট পাবা অট'মেটিকেলি তোমালোকে দেখা পাই যাবা। চ' তোমালোকে ক'ত ক'ত অৰ্থাৎ ছেকেণ্ড কাউন্সিলিঙত ছিট পোৱা, সেইটো তোমালোকে জুলাই মাহৰ 31 তাৰিখে গম পাবা। আৰু যিবিলাকে ছিট পোৱা, তোমালোকৰ এডমিশ্যনটো 2 আগষ্টৰ পৰা 5 আগষ্টৰ ভিতৰত ল'ব লাগিব। আদাৰৱাইজ তোমালোকৰ ছিটটো অৰ্থাৎ কেঞ্চেল কৰি দিয়া হ'ব। চ' এইখিনি তোমালোকে মনত ৰাখিবা। ইয়াৰ পিছতে থাকিব তোমালোকৰ অৰ্থাৎ থাৰ্ড ৰাউণ্ড কাউন্সিলিং। চ' থাৰ্ড ৰাউণ্ড কাউন্সিলিঙতো ছেইম হয়। এনেকুৱা নহয় যে তোমালোকে নিজেকৈ ছাবমিট কৰিব লাগিব ডকুমেণ্টছ, একো ছাবমিট কৰিব নালাগে। ঘৰত যদি শুই আছা, টেবুলত পঢ়ি আছা, যিকোনো কাম কৰি আছা, তোমালোকে যদি ছিট পাইছা, অট'মেটিকেলি ডিছপ্লেত আহি যাব যে ইউ আৰ এলিজিবল বা ইউ কংগ্ৰেচুলেশ্যন, ইউ হেভ গট দিচ কলেজ ছিট বা এনেকুৱা ধৰণে আহি যাব। চ' আই হোপ তোমালোকে বস্তুখিনি বুজি পাইছা মই এতিয়ালৈ যিখিনি বস্তু কৈছোঁ। যদি বুজি পাইছা এটা লাইক কৰি দিবা, নিজৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰি দিবা। চ' এতিয়া তোমালোকে দেখিবলৈ পাইছা ইয়াতে যিবিলাকে থাৰ্ড কাউন্সিলিঙত ছিট পাবা, তোমালোকৰ ডিছপ্লেত আহিব 14 মাৰ্চ 14 তাৰিখে। অৰ্থাৎ তোমালোকে কোনখন কলেজত ছিট পাইছা সেইটো তোমালোকৰ 14 মাৰ্চ 14 তাৰিখে গম পাবা। আৰু যিবিলাকে তোমালোকে থাৰ্ড ৰাউণ্ড কাউন্সিলিঙত ছিট পোৱা, তোমালোকে থাৰ্ড ৰাউণ্ড কাউন্সিলিঙত ছিট পোৱাবিলাকৰ এডমিশ্যনটো হ'ব 15 আগষ্টৰ পৰা 17 আগষ্টৰ ভিতৰত। আৰু তোমালোকে কলেজত ৰিপৰ্টিং কৰিব লাগিব 16 আগষ্টৰ পৰা 19 আগষ্টৰ ভিতৰত নিজৰ নিজৰ ৰেচপেক্টেড কলেজত। আপডেটবিলাক পাই থাকিবা তোমালোকে টাইম টু টাইম, মই জাষ্ট থুলমূলকৈ জনাই দিছোঁ। তাৰপিছত এইবাৰ তোমালোকৰ ফোৰ্থ ৰাউণ্ড কাউন্সিলিং। ফোৰ্থ ৰাউণ্ড কাউন্সিলিং তোমালোকৰ হ'ব 24 আগষ্ট। আৰু 24 আগষ্ট তোমালোকৰ ফোৰ্থ ৰাউণ্ড কাউন্সিলিং হোৱাৰ পিছত এডমিশ্যন হ'ব তোমালোকৰ 28 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত আগষ্ট মাহৰ। চ' এনেকুৱা ধৰণে কাউন্সিলিংবিলাক চলি থাকিব। তাৰপিছত আহিব ফাইভ ৰাউণ্ড কাউন্সিলিং। চ' 5 নম্বৰ কাউন্সিলিং তোমালোকৰ ছেপ্টেম্বৰ মাহৰ 5 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু সেই গৈ যাব তাৰপিছত কেইদিনমান থাকি। আৰু 5 তাৰিখে ডিছপ্লে হৈ যাব যে ইমানখন তুমি এইখন কলেজত পাইছা বা এনেকুৱা ধৰণে। তাৰপিছত ফিজিকেল ভেৰিফিকেশ্যন আহিব তোমালোকৰ ছেপ্টেম্বৰ মাহৰ 8 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত বা এনেকুৱা ধৰণে। আহিব তোমালোকে ভিডিঅ'টোৰ জৰিয়তে বহুখিনি বস্তু গম পালা। ভিডিঅ'টো ভাল লাগিলে নিজৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিবা যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকো উপকৃত হয়। চাজিলে